নমস্কার ফ্রেন্ডস, স্বাগত জানাইছো অনলাইন হেল্পাসান ইউটিউব চ্যানেলটোলৈ। বন্ধুসকল, পুনৰবাৰ এটা গুৰুত্বপূৰ্ণ ভিডিঅ' লৈ আছো আপোনালোকৰ মাজলৈ। ৰেচন কাৰ্ডৰ যিটো প্ৰিণ্ট আউট আছে, সেই প্ৰিণ্ট আউটটো আপোনালোকে অনলাইনত কেনেকৈ প্ৰিণ্ট কৰিব বা কেনেকৈ আপোনালোকে সেই প্ৰিণ্ট আউটটো ডাউনলোড কৰিব। চ' ফটো থকা প্ৰিণ্ট আউটটো আপোনালোকে এতিয়া নাপায় চাগে। চ' আজিৰ ভিডিঅ'টোত আপোনালোকক দেখুৱাম যে ৰেচন কাৰ্ডৰ যিটো অনলাইন প্ৰিণ্ট আউট আছে, সেই প্ৰিণ্ট আউটটো কেনেকৈ উলিয়ায়। তো ভিডিঅ'টো চাই থাকিব শেষলৈকে। আৰু যদি অনলাইন হেল্পাৰচান ইউটিউব চেনেলটো এতিয়াও ছাবস্ক্রাইব কৰা নাই, প্লিজ এতিয়াই ছাবস্ক্রাইব কৰিব। লগতে থকা বেল আইকনটো ক্লিক কৰি নটিফিকেশ্যনটো অন কৰিব, যাতে যেতিয়াই যিবোৰ ভিডিঅ' অনলাইন হেল্পাৰচান ইউটিউব চেনেলটোত আহে, তাৰ নটিফিকেশ্যন মই সকলোতকৈ আগত আপোনালোকে পায়। ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপোনালোকলৈ এটা ৰিকুৱেষ্ট, যদি আপোনালোকে এই ভিডিঅ'টো ফেচবুক পেজত চাই আছে, তেন্তে আমাৰ ফেচবুক পেজটো লাইক কৰিব নাপাহৰিব। আৰু এই ভিডিঅ'টো প্লিজ এতিয়াই লাইক কৰিব। সো আহক আজিৰ ভিডিঅ'টো আমি আৰম্ভ কৰোঁ। কাৰ্ডৰ যিটো প্ৰিণ্ট আউট আছে, সেই প্ৰিণ্ট আউটটো যদি আপোনালোকে উলিয়াব বিচাৰে, তেন্তে আপোনালোকে প্ৰথমতে ডাইৰেক্ট গুগলত যাব। তাৰপিছত আপোনালোকে ইয়াতে টাইপ কৰিব আসাম AAAM আসাম ৰেচন কাৰ্ড ষ্টেটাছ। চ' এইখিনি আপোনালোকে টাইপ কৰিব। তো টাইপ কৰাৰ পাছত চাব এনেকুৱা ধৰণৰ এটা এণ্টাৰফেচ খুলিব, ইয়াতে বহুতকেইটা অপশ্যন দেখা যাব। তো ইয়াতে আপোনালোকে একো নকৰিব, এই যিটো আছে চাওক গোৱালপাৰা এণ্ড চিভিল চাপ্লাইজ গোৱালপাৰা ডিষ্ট্ৰিক্ট যিটো আছে, সেই ডিষ্ট্ৰিক্টটো আপোনালোকে চিলেক্ট কৰি লৈ ল'ব। তাৰপিছত আপোনালোকে যিটো গোৱালপাৰা যিটো চিভিল চাপ্লাইজ কোডৰ যিটো আছে, সেইটোত আপোনালোকক প্ৰভাইড কৰিব। তাৰপিছত চাব এনেকুৱা ধৰণৰ এটা এণ্টাৰফেচ খুলিব, অফিচিয়েলি যিটো ৱেবছাইট আছে সেইটোত আহি যাব আপোনালোকে। ইয়াতে বহুতকেইটা অপশ্যন আছে চাওক, ক্লিক অন দ্য লিংকছ টু ভিউ ৰিপৰ্ট। চ' আপোনালোকে ইয়াৰে ভিতৰত বহুতকেইটা অপশ্যন আছে, যিটো অপশ্যনত আপোনালোকে ক্লিক কৰিব যিটো কামৰ কাৰণে, ত' তাতে আপোনালোকক সেই কামটো দেখুৱাই দিব। তাৰপিছত মই যিটো আপোনালোকক কৈছিলোঁ, যিহেতু যে প্ৰিণ্ট আউট অৰ্থাৎ ৰেচন কাৰ্ডৰ যিটো প্ৰিণ্ট আউট আছে, সেই ৰেচন কাৰ্ডৰ প্ৰিণ্ট আউটটো আপোনালোকে কেনেকৈ উলিয়াব, চ' ইয়াতে চাওক 9 নম্বৰ যিটো অপশ্যন আছে, সেই ভিলেজ উইথ ৰেচন কাৰ্ড উইথ ফেমিলি মেম্বাৰ্ছ ডিটেইলছ, তাতে আপোনালোকে ক্লিক কৰি দিব। তাতে ক্লিক কৰাৰ পাছত চাব নতুন এটা এণ্টাৰফেচ খুলিব, ইয়াতে চাওক এনেকুৱা ধৰণৰ এটা এণ্টাৰফেচ খুলিব। ইয়াতে আপোনালোকক কেইটামান মানে কুৱেশ্যন সুধিব। ইয়াতে চাওক আপোনালোকৰ যিটো ষ্টেট আছে অৰ্থাৎ ৰাজ্য আছে, সেই ৰাজ্যটো আপোনালোকক ছিলেক্ট কৰি দিব। তাৰপিছত ইয়াতে ছিলেক্ট ইয়'ৰ ডিষ্ট্ৰিক্ট অৰ্থাৎ আপোনালোকৰ যিখন ডিষ্ট্ৰিক্ট আছে, সেই ডিষ্ট্ৰিক্টটো আপোনালোকে ছিলেক্ট কৰি লৈ ল'ব। ডিষ্ট্ৰিক্টটো ছিলেক্ট কৰাৰ পাছত চাব ছিলেক্ট চাব ডিভিজন যিটো আছে আপোনালোকৰ, সেই ছিলেক্ট চাব ডিভিজনটো ক্লিক কৰি ল'ব। তাৰপিছত চাৰ্কুল অফিচ অৰ্থাৎ আপোনালোকৰ যিটো চাৰ্কুল অফিচ আছে, সেই চাৰ্কুল অফিচটো আপোনালোকে ইয়াতে ছিলেক্ট কৰিব। তাৰপিছত আপোনালোকৰ ভিলেজ কোনখন আছে, সেই ভিলেজটো আপোনালোকে ইয়াতে ছিলেক্ট কৰিব। তো ভিলেজখন ছিলেক্ট কৰাৰ পাছত মই এনে এটা ছিলেক্ট কৰিছোঁ, নাভাবিব এইটো মোৰ ডিটেইলছ। চ' ছিলেক্ট কৰাৰ পাছত চাব ইয়াতে ভিউ ৰিপৰ্ট যিটো আছে অপশ্যন, সেই ভিউ ৰিপৰ্টত আপোনালোকে ক্লিক কৰিব। তো ভিউ ৰিপৰ্টত ক্লিক কৰাৰ পাছত নতুন এটা এণ্টাৰফেচ খুলিব, চাব এনেকুৱা ধৰণৰ এটা এণ্টাৰফেচ খুলিব। ইয়াতে চাওক ইয়াতে কিন্তু সম্পূৰ্ণ ডিটেইলছটো দিয়া নাই, কেইটামান অপশ্যন দিয়া আছে চাওক। ইয়াতে ছিলেক্ট যিটো ফৰ্মেট আছে, ছিলেক্টেড ফৰ্মেট, ইয়াতে আপোনালোকে ফৰ্মেটত ছিলেক্ট কৰিব। ইয়াতে চাওক PDF অৰ্থাৎ আমি PDFটো ডাউনলোড কৰিম। পাছত এক্সপৰ্ট যিটো আছে, সেই এক্সপৰ্ট অপশ্যনত আপোনালোকে ক্লিক কৰি দিব। তো এক্সপৰ্ট অপশ্যনত ক্লিক কৰাৰ পাছত নতুন এটা এণ্টাৰফেচ খুলিব, অৰ্থাৎ যিটো PDF আছে সম্পূৰ্ণ আপোনালোকৰ যিটো গাঁৱৰ PDF আছে, সেই গাঁৱৰ PDFটো আপোনাৰ মোবাইল বা ডেস্কটপ বা লেপটপ যিটো দি আপোনালোকে কৰি আছে সেইটো ডাউনলোড হৈ যাব। তো আপোনালোকক দেখুৱাই আছোঁ, ইয়াতে তলত চাওক আপোনালোকে এই ডাউনলোড হৈ আছে। চ' ডাউনলোড হোৱাৰ পাছত ইয়াতে আপোনালোকে ক্লিক কৰিব। ক্লিক কৰাৰ পাছত আপোনালোকৰ যিটো ৰেচন কাৰ্ড নম্বৰ আছে, সেই ৰেচন কাৰ্ড নম্বৰ দি আপোনালোকে ইয়াতে চাৰ্চ কৰিব। যদি আপোনালোকে মোবাইলত কৰি আছে বা ডেস্কটপত কৰি আছে, তেন্তে আপোনালোকে কণ্ট্ৰল F মাৰিব। তাৰপিছত ইয়াতে চাৰ্চ বাটন আহিব। চাওক যেনেকৈ আপোনালোকে ইয়াতে চাৰ্চ কৰে, আপোনালোকে চাৰ্চ কৰাৰ পাছত আপোনালোকৰ যিটো ৰেচন কাৰ্ড আছে, সেই ডিটেইলছটো আহি যাব। চ' এইখিনি আছিলে আজিৰ ভিডিঅ'টো। যদি আপোনালোকে এনেকৈ আপোনালোকৰ ৰেচন কাৰ্ড বা আপোনালোকে দোকান কৰি আছে, যদি আপোনালোকক কোনোবা ৰেচন কাৰ্ডৰ প্ৰিণ্ট আউটটো দিব বিচাৰে, চ' চিম্পলি আপোনালোকে এনেকৈ দিব পাৰে। চ' ভিডিঅ'টোত এইখিনি আছিলে। ভাল পালে লাইক কৰিব, চেনেলটো ছাবস্ক্ৰাইব নকৰিলে প্লিজ এতিয়াই ছাবস্ক্ৰাইব কৰিব। চ' পুনৰ লগ পোৱাৰ আশাৰে আজিলৈ বাই।